মানুহজনৰ জীৱনত দুটা বস্তুৱে সদায় কথা কয়, এটা হ'ল মানুহ এজনৰ কাম আৰু এটা হ'ল মানুহ এজনৰ মুখখন, মানুহ এজনে কোৱা কথা, মানুহ এজনে কিমান কথা কয়, কি কয়, কেনেকুৱা কথা কয়, সেই সকলোৰে সকলোবোৰ কথাৰে এটা সময়ত ভেলু নোহোৱা হৈ যায় যদি মানুহজনে একো ভাল কাম বা একো সেনেকুৱা কোৱা ধৰণৰ কাম কৰিব নোৱাৰে। সদায় কামৰ শক্তি, কামে যিটো কথা ক'ব, আপুনি কেনেকুৱা ধৰণৰ কাম কৰে সেইটোৱে যিটো কথা ক'ব, তাৰ শক্তি ইমানেই বেছি যে আপুনি যিখিনি মুখেৰে কথা ক'ব সেইখিনিৰ শক্তি জিৰ' হৈ যায় এটা টাইমত। ধৰি লওক আপুনি বহুত কিবা কানি মানে ভাল কথা কৈ আছে, মানে বহুত কিবা কানি আপুনি কৈ আছে যে মই ইমানজন মানুহক লাগিলে সহায় কৰিব পাৰোঁ, মই ইমান ভাল কাম কৰিব পাৰোঁ, মই ইমান কৰিব পাৰোঁ, ক'ৰবাত কৈ আছে, কিন্তু আচলতে কি আপুনি আপোনাৰ নিজৰ এজন ভাল এজন বন্ধুৰ লগতো ভালে থাকিব নোৱাৰে, আপোনাৰ ওচৰ চুবুৰীয়াজনৰ লগতো আপুনি ভালে থাকিব নোৱাৰে, তেতিয়াহ'লে সেই কামৰ একো মূল্য নাই। আপোনালোকে কামেৰে জ্ঞানী হওক, কামক জ্ঞানী কৰক, কামৰ শব্দক জ্ঞানী কৰক, মুখৰ শব্দক জ্ঞানী কৰি একো লাভ নাই। ধন্যবাদ।